এখন গাঁৱত ছটিয়াইছে গংগাজল গংগাজল ছটিয়াই শুদ্ধিকৰণ গাঁওবাসীৰ কিন্তু কিয় সোণাপুৰৰ তুলসী নগৰত সৃষ্টি হয় উতপ্ত পৰিস্থিতি ঘটনা বুধবাৰৰ কোনো সন্দেহযুক্ত লোকে গাঁৱৰ মাজেৰে সৰবৰাহ কৰে নিষিদ্ধ মাংস প্ৰায় শতাধিক কেজি গৌ মাংস গাঁৱৰ মাজেৰে লৈ যোৱা ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ জানিব পৰা মতে তুলসী নগৰত নতুনকৈ বসতি স্থাপন কৰিবলৈ লোৱা মুছলমান সম্প্ৰদায়ৰ পৰিয়ালৰ লোকে সৰবৰাহ কৰাৰ সময়ত দৃষ্টিগোচৰ হয় গাঁওবাসীৰ উল্লেখ যে তুলসী নগৰৰ পিছফালে ৰাজহুৱা বিলৰ চৰকাৰী ভূমি বেদখল কৰি সন্দেহযুক্ত নাগৰিকে নতুন বস্তি নামেৰে এখন গাঁও সাজিছে যাক লৈ শংকিত হৈ পৰিছে তুলসী নগৰবাসী কচুতলিৰ লগতে অসমৰ ভিন্ন স্থানত উচ্ছেদিত হোৱা সন্দেহযুক্ত নাগৰিকৰে ভৰি পৰিছে অঞ্চলটোত ইফালে এই সমগ্ৰ ঘটনাত তীৱ গৰিহণা গাঁওবাসীৰ গাঁৱৰ গোটেইখিনি ৰাইজ ওলাই আহে যোৱাকালি আমাৰ এই গাঁৱত প্ৰয়াত শংকৰ গোৱালাৰ ছোৱালী শ্ৰীমতী সোণালী গোৱালা পৰ্কাস্বৰ বাৰীৰ ওপৰেৰে কিছুমান সন্দেহযুক্ত ব্যক্তিয়ে প্ৰায় শতাধিক কেজি পৰিমাণৰ গো মাংস নিষিদ্ধ গো মাংস লৈ যোৱাত শ্ৰীমতী সোণালী গোৱালাই আপত্তি কৰে আৰু এই বিষয়ে ওচৰ পাজৰৰ মানুহবিলাকেও আপত্তি কৰাত মুছাম্মদ মনোৱাৰা বেগম নামৰ মহিলাগৰাকীৰ সৈতে তেওঁলোকৰ ফৈদৰ যথেষ্ট সংখ্যক লোকে হাতত শিল লাঠি লৈ পেলাই আক্ৰমণ কৰিবলৈ আহে এই আক্ৰমণত আমাৰ ইফালৰ কেইবাজনো লোক আহত হয় আমি স্পষ্টভাৱে এই সংক্ৰান্তত লগতে এনে সংখ্যালঘু লোকসকলৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰি অন্য ঠাইলৈ চৰকাৰক আজি গোটেই সনাতনী প্ৰক্ৰিয়াৰে গোটেই গাঁৱৰ মানুহে আজি ইয়াত যিটো শুদ্ধিকৰণ মানে কৰিলে গোটেই গাঁওখনত গতিকে এনেধৰণৰ এনেধৰণৰ মানসিক অত্যাচাৰ কৰিব নকৰিবৰ কাৰণে এই মুছলমান সম্প্ৰদায়ৰ মানুহখিনি সকীয়াই দিছোঁ গতিকে এনেধৰণৰ অসভ্যালী তোমালোকে নকৰিবা সকলোৱে নিজৰ ধৰ্মক ৰেচপেক্ট কৰিব লাগে আমি যদি তেওঁলোকক আমাক কিয় ৰেচপেক্ট নকৰে এইটো সিহঁতৰ অগ্ৰাসন গতিকে এই অগ্ৰাসন মুখ্যমন্ত্ৰী মহোদয়ে অতি সোনকালে এই ঘটনাৰ পাছতেই গাঁওখন শুদ্ধিকৰণ কৰে গাঁওবাসীয়ে ধৰ্মীয় নীতি নিয়মৰ মাজেৰে নাম কীৰ্তন কৰি গংগাজল ছটিয়াই গাঁওখন শুদ্ধিকৰণ কৰে তুলসী নগৰবাসীয়ে ইয়াৰোপৰি বুধবাৰে সন্ধিয়াৰ ভাগত সন্দেহযুক্ত লোকে শিল আৰু লাঠিৰে মহিলাসহ কেইবাজনো লোকক আক্ৰমণ কৰাৰ পিছত এতিয়া সমগ্ৰ অঞ্চলটোত বিৰাজ কৰিছে চেপা উত্তেজনাই আৰক্ষীক চম্জাই দিয়াৰ পিছত ৰাতিৰ ভাগত আমাৰ হিন্দু লোকৰ ওপৰত সন্দেহযুক্ত লোকে আক্ৰমণ চলালে শিল লাঠিৰে আক্ৰমণ চলালে আৰু তাৰপিছত আজি দিনৰ ভাগত ইয়াত অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হোৱাৰ এটা সম্ভাৱনা দেখিছোঁ গতিকে আৰক্ষীয়ে এই সমগ্ৰ বিষয়টো নিয়ন্ত্ৰণ কৰিব লাগে যিসমূহ সন্দেহযুক্ত লোকে এই অঞ্চলত ঘৰ সাজিছে প্ৰত্যেকৰ ঘৰে ঘৰে গৈ আৰক্ষীয়ে বিচাৰিব লাগে যে তেওঁলোকৰ প্ৰকৃত তথ্য কি তেওঁলোক ক'ৰ পৰা আহিছে কেনেধৰণে এই বিলৰ মাটি বেদখল কৰি ঘৰ সাজিলে এই সমগ্ৰ বিষয়টো আৰক্ষী প্ৰশাসনে বিচাৰি উলিয়াই যিসকল সন্দেহযুক্ত লোকে এই অঞ্চলত ঘৰ সাজিছে প্ৰত্যেকে এই অঞ্চলৰ পৰা আঁতৰাই পঠিয়াব লাগে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ সোণাপুৰ